আজি ভাৰতে উদযাপন কৰিছে ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস। প্ৰতি বছৰে 29 আগষ্ট তাৰিখে পালন কৰা হয় এই দিৱস। ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস পালনৰ উদ্দেশ্য হৈছে মেজৰ ধ্যানচান্দৰ লিগেচি উদযাপন কৰা আৰু ভাৰতীয় লোকৰ জীৱনত ক্ৰীড়া আৰু শাৰীৰিক কাৰ্যকলাপ অন্তৰ্ভুক্ত কৰাৰ প্ৰয়োজনীয়তা আৰু লাভালাভৰ বিষয়ে সজাগতা সৃষ্টি কৰাৰ। ক্ৰীড়া দিৱসৰ দিনটোতেই কাজিৰঙাৰ এখন খেলপথাৰক লৈ প্ৰতিক্ৰিয়া। ক্ৰীড়া অনুশীলনৰ বাবে যথোপযুক্ত ব্যৱস্থা নথকা সত্ত্বেও গ্ৰামাঞ্চলৰ খেলপথাৰত অনুশীলন কৰি বিকশিত হৈছে অসমৰ বহু প্ৰতিভা। তেনেস্থলত বৃহত্তৰ কাজিৰঙা অঞ্চলৰ গেলেকীত থকা একমাত্ৰ ৰাজহুৱা খেলপথাৰখন চৰকাৰে হেলিপেডলৈ ৰূপান্তৰিত কৰিব খোজা কাৰ্যত স্বাভাৱিকতেই প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কাজিৰঙাত। উল্লেখযোগ্য যে বোকাখাট সমষ্টিৰ অন্তৰ্গত কাজিৰঙাৰ গেলেকী ৰাজহুৱা খেলপথাৰখন যোৱা 7 আগষ্টত পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। খেলপথাৰখন পৰিদৰ্শন কৰাৰ সময়ত মুখ্যমন্ত্ৰীক সংগ দিয়ে বোকাখাটৰ বিধায়ক তথা কৃষি মন্ত্ৰী অতুল বৰাই। মুখ্যমন্ত্ৰীৰ খেলপথাৰ পৰিদৰ্শনৰ পাছত মন্ত্ৰী অতুল বৰাই সাংবাদিকৰ আগত মন্তব্য কৰে যে খেলপথাৰখন পৰ্যটকৰ সুবিধাৰ বাবে হেলিপেড নিৰ্মাণৰ পৰিকল্পনা কৰিছে চৰকাৰে। খেলপথাৰখন স্থানান্তৰ কৰাৰ বাবে আন এঠাইৰ বিবেচনা কৰি থকা হৈছে। এনে ক্ষেত্ৰত ৰাইজৰ দাবী খেলপথাৰখনত হেলিপেড নিৰ্মাণৰ পৰিৱৰ্তে চৰকাৰে হেলিপেডৰ বাবে আন ঠাই নিৰ্বাচন কৰক, কাৰণ খেলপথাৰখনৰ অবিহনে শিকাৰুসকলৰ দৈনিক অনুশীলন স্থানকো নোহোৱা হৈ যাব। ৰাইজৰ মতে পৰ্যটকৰ সুবিধাৰ বাবে কাজিৰঙাত হেলিপেড নিৰ্মাণ কৰিব বিচৰাটো আদৰণীয়, কিন্তু কাষতে এখন বিদ্যালয় থকা জনবসতি এলেকাত হেলিপেড নিৰ্মাণ কৰিব বিচৰাটো কাৰো কাম্য নহয়। হেলিপেড নিৰ্মাণ কৰাৰ বাবে ৰাজহুৱা খেলপথাৰ অধিগ্ৰহণ কৰিব বিচৰাটো দুৰ্ভাগ্যজনক আখ্যা দল সংগঠনৰ। হয় চাওক, আজি 29 আগষ্ট, আজি ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস হিচাপে আমি সকলোৱে জানো আৰু আমি হয়তো কম বেছি পৰিমাণে হ'লেও ইয়াক পালন কৰি আহিছোঁ। আপুনি যদি চাই আজি ক্ৰীড়া জগতৰ বাহিৰে উঠি অহা যি নতুন যুৱক যুৱতীসকল আছে তেখেতসকলে কিন্তু ক্ৰীড়া জগতলৈ আমি যদি তেখেতসকলক আগবঢ়াই নিব নোৱাৰোঁ তেখেতসকলৰ কিন্তু জীৱনটো অন্ধকাৰত পৰিণত হ'ব। অকল কিতাপৰ পাঠ পঢ়িয়েই যে এখন ভাল জগত দেখিব তেনে নহয়, তাৰ লগত সমানে ক্ৰীড়াৰো জড়িত থাকিব লাগিব বুলি আমাৰ বিশ্বাস। আজি চাওক, কাজিৰঙাত একমাত্ৰ এখনেই খেলপথাৰ আছে যিখনৰ নাম গেলেকী ৰাজহুৱা খেলপথাৰ। সেই খেলপথাৰখনতে আমাৰ কাজিৰঙাত যিমানকেইখন গাঁও আছে বহু ল'ৰা ছোৱালী আহি পেলাই এই খেলপথাৰখনত আপোনাৰ বহু ধৰণৰ কোনোবাই ফুটবল, কোনোবাই ভলীবল বা কোনোবাই ক্ৰিকেটৰ বিভিন্ন খেলৰ মাধ্যমেৰে ইয়াত সকলোৱে নিজৰ নিজৰ ববিয়াকৈ তেখেতসকলে প্ৰশিক্ষণ কৰি আছে বা শিকি আছে। কিন্তু আপুনি যদি চায় আজি প্ৰায় 7 আগষ্টৰ দিনাখন অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহি পেলাই লগত অতুল বৰাৰ উপস্থিতিত ইতিমধ্যে ঘোষণা কৰি থৈ গ'ল যে কাজিৰঙাৰ যিখন খেলপথাৰ ৰাজহুৱা খেলপথাৰ গেলেকীত থকা সেইখন আপোনাৰ হেলিপেডলৈ ৰূপান্তৰিত কৰিবলৈ তেখেতসকলে ইতিমধ্যে ঘোষণা কৰি গৈছে আৰু সেই কথাক আমি ধিক্কাৰ জনাইছোঁ, গৰিহণা জনাইছোঁ। গৰিহণা ধিক্কাৰ এইটো কাৰণে জনাবলগীয়া হৈছে, আমি ভাবোঁ কাজিৰঙাত এটা হেলিপেডতকৈ এখন উন্নত মানদণ্ডৰ খেলপথাৰহে আমাক বেছি প্ৰয়োজন। যিখন হেলিপেডে অকল VIP বা VVIP সকলেহে আহি নামিবহি, কিন্তু তাত কাজিৰঙাৰ যিবিলাক গঞাৰ যুৱক যুৱতী আছে, ক্ৰীড়াৰ লগত জড়িত যিসকল ছাত্ৰ ছাত্ৰী আছে, তেখেতসকলৰ কিন্তু তাৰ পৰা কোনো ধৰণৰ লাভালাভ নহয়। যদি এই গেলেকী ফিল্ডখনত তেখেতসকলে হেলিপেডলৈ ৰূপান্তৰিত কৰে তেন্তে ইয়াত থকা যিসকল ক্ৰীড়াৰ লগত জড়িত ছাত্ৰ ছাত্ৰী আছে বা ক্ৰীড়াপ্ৰেমিক ৰাইজ আছে তেন্তে তেখেতসকলৰ সম্পূৰ্ণভাৱে আশাত এক চেঁচা পানী ঢলাৰ ব্যৱস্থা হ'ব। যদি ক্ৰীড়াৰ লগত জড়িত নাথাকে আমাৰ ল'ৰা ছোৱালীসকলক, কাজিৰঙাৰ ছাত্ৰ ছাত্ৰীসকলক আমি কোনো কাৰণতে আমি আগুৱাই নিব নোৱাৰিম। এতিয়া কথাটো হৈছে কাজিৰঙাত নিশ্চয় অসম চৰকাৰৰ বহুতো আৰু ক'ৰবাত নিশ্চয় মাটি আছে। আমি দাবী জনাইছোঁ যে কাজিৰঙাত থকা যিখন খেলপথাৰ, সেই গেলেকীত থকা খেলপথাৰখন যাতে কোনো কাৰণতে হেলিপেড নবনায়, অন্য এডোখৰ চৰকাৰী মাটিত হেলিপেড বনাবলৈ আমি অসম চৰকাৰক, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আৰু অতুল বৰা ডাঙৰীয়াক আমি দাবী জনাইছোঁ। আৰু পাৰিলে মানে তেখেতসকলে যদি পাৰে তেন্তে অতি সোনকালে কাজিৰঙাৰ যিখন গেলেকীৰ খেলপথাৰ আছে সেই খেলপথাৰখন আৰু ইয়াতকৈ উন্নত মানদণ্ডৰ তেখেতসকলে বনাই দি পেলাই কাজিৰঙাৰ যিবিলাক দুখীয়া দুখীয়া ঘৰৰ ল'ৰা ছোৱালী আছে বা ক্ৰীড়াৰ লগত জড়িত লোক আছে তেখেতসকলে যাতে ইয়াত ভালদৰে খেলিব পাৰি, এই ফিল্ডখনত যাতে পানী জমা নহয় বা
কোনো ধৰণৰ খেলি থকাৰ অৱস্থাত কোনো বিপদৰ সন্মুখীন হ'ব নোৱাৰে তেনেকুৱা ধৰণৰ এখন ইয়াৰ খেলপথাৰ বনাই দিবলৈ অসম চৰকাৰক আমি দাবী জনাইছোঁ। গতিকে মই মাননীয় মুখ্যমন্ত্ৰীক লগতে আমাৰ স্থানীয় বিধায়ক অতুল বৰা ডাঙৰীয়াক পুনৰবাৰ দাবী জনাইছোঁ, আপোনালোকে পুনৰ এবাৰ গেলেকী ফিল্ডলৈ আহক। ইয়াত কেনেধৰণে ক্ৰীড়াৰ লগত জড়িত লোকসকলে ইয়াত খেলা ধূলা কৰে, বিভিন্ন ফুটবল ভলীবল ক্ৰিকেটৰ পৰা ধৰি বিভিন্ন খেলা ধূলা কৰে, এবাৰ চাই যাওকহি আৰু তাৰপাছত আকৌ এটা সিদ্ধান্ত লওক। মই আৰু আমাৰ যুৱ ছাত্ৰ পৰিষদৰ ফালৰ পৰা এটাই দাবী থাকিল, কোনো কাৰণতে যাতে কাজিৰঙাৰ গেলেকী ৰাজহুৱা খেলপথাৰখন হেলিপেডলৈ ৰূপান্তৰিত নকৰে, এয়া আমাৰ যুৱ ছাত্ৰ পৰিষদৰ পূৰ্ণ দাবী। পীয়ুষ দাস, লোকেল 13, কাজিৰঙা।